আজির প্রথম খবর হয়েছে আসাম সি ডাবলি 2020 নতুন তারিখ ঘোষণা করা হয়েছে 20 সেপ্টেম্বর অনুষ্ঠিত করা হব পরীক্ষা। আসাম সায়েন্স এন্ড টেকনোলজি ইউনিভার্সিটি আসাম কম্বাইন এন্ট্রেন্স এক্সামিনেশনের নতুন দিন ইতিমধ্যে ঘোষণা করেছে। করোনাতঙ্কর ইতিপূর্বে দুবার পিছুয়া হয়েছিল আসাম সি ডাবলি এক্সাম। এই সন্দর্ভত 4 জুনত আসাম সায়েন্স এন্ড টেকনোলজি ইউনিভার্সিটিয়ে বিশেষ জানানি যোগে ঘোষণা করেছিল যে পরীক্ষা 2 আগস্টত অনুষ্ঠিত করা হব। কিন্তু করোনা ভাইরাসের সংক্রমণ অব্যাহত থাকালে চাই পরীক্ষার দিন পুনের পিছুয়াবলিয়া হয়েছে বলে বিশ্ববিদ্যালয়ের সূত্রে প্রকাশ করেছে। আসাম সায়েন্স এন্ড টেকনোলজি ইউনিভার্সিটির সদস্য সচিবে শেহতীয়াকৈ প্রকাশ করা অনুসরি অহা 20 সেপ্টেম্বরত অনুষ্ঠিত করা হব আসাম সি ডাবলি 2020 এক্সাম। পরীক্ষার্থীসকলে 15 সেপ্টেম্বরের এডমিট কার্ড সমূহ সংগ্রহ করব পারিব। পরীক্ষা অনুষ্ঠিত হব দিনের 11 বজার বিয়লি 2 বজাল। ফলাফল ঘোষণা করা হব 30 সেপ্টেম্বর অথবা তার পূর্বে। শিক্ষার্থী আর অভিভাবকসকলে আসাম সায়েন্স এন্ড টেকনোলজি ইউনিভার্সিটির ওয়েবসাইট www.astu.ac.in এই সম্পর্কীয় যাবতীয় তথ্য লাভ করবলৈ সক্ষম হব। শিক্ষার্থীসকলে অনলাইন লেনদেন সম্পর্কীয় তথ্যর বাবে এই নম্বর কেইটার যোগেদি যোগাযোগ করব পাৰিব। তার পাছৰ খবৰটো হৈছে হাই স্কুল শিক্ষান্ত পৰীক্ষাত অনুৰ্তীৰ্ণ শিক্ষাৰ্থীসকলৰ বাবে সেবাৰ বিশেষ নিৰ্দেশনা। হাই স্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাসা পৰীক্ষাত অনুৰ্তীৰ্ণ শিক্ষাৰ্থীসকলৰ বাবে সেবাই প্ৰদান কৰিছে এক বিশেষ নিৰ্দেশনা। এতিয়াৰে পৰা অনুৰ্তীৰ্ণ শিক্ষাৰ্থীসকলে পৰীক্ষা দিব বিচাৰিলে পুনৰ বিদ্যালয়ত নামভৰ্তি কৰিব লাগিব। নিৰ্দেশনা অনুসৰি নিজ নিজ বিদ্যালয়তে নামভৰ্তি কৰিব লাগিব শিক্ষাৰ্থীসকলে। ইয়াৰ পিছতে শিক্ষাৰ্থীসকল নিয়মীয়া পৰীক্ষাৰ্থীৰূপে গণ্য কৰা হ'ব। অসম মাধ্যমিক শিক্ষা পৰিষদে এক জাননী যোগে জারি করেছে এই নির্দেশনা। তার পাছৰ খবৰটো হৈছে কৰোনা কেন্দ্ৰিক পৰিস্থিতি দেশৰ প্ৰায় 45% ছাত্ৰ-ছাত্ৰীয়ে এৰিব ব্যক্তিগত খণ্ডৰ বিদ্যালয়। কৰোনা কেন্দ্ৰিক পৰিস্থিতিয়ে দেশৰ দৰিদ্ৰ লোকসকলৰ লগতে মধ্যবিত্ত শ্ৰেণীৰ লোকসকলক কুঙা কৰি পেলাইছে। বিভিন্নজনে সংস্থাপন হেৰুৱাৰ লগতে বহুজনে সদায় কৰি থকা কাম কৰিব নোৱাৰাৰ ফলত পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰতো যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। এনে সময়তে শেহতীয়াকৈ পোহৰলৈ আহিছে যে এই সংকটৰ সময়ছোৱাত দেশৰ প্ৰায় 45% শিক্ষার্থীয়ে ত্যাগ করব ব্যক্তিগত খণ্ডর বিদ্যালয়। এই তথ্য শেহতীয়াকৈ প্রকাশ পাইছে সেন্ট্রেল স্কাইয়ের ফাউন্ডেশনের স্কুল ইন ইন্ডিয়ার রিপোর্টত। নীতি আয়োগের CEO অমিতাভ কান্তই বুধবার এই রিপোর্ট ভার্চুয়ালভাবে প্রকাশ করে কয় যে এই পরিস্থিতির উপর লক্ষ্য রাখি আমি দেশের সরকারি স্কুলের গুণগত মানদণ্ড উন্নত করার চেষ্টা করে আছো। দেশত এনে 4.5 লাখ ব্যক্তিগত খণ্ডর স্কুলত 12 কোটি শিক্ষার্থীয়ে অধ্যয়ন করে আছে। লগতে তেওঁ উল্লেখ করে যে গুণগত শিক্ষার উপর ধ্যান রাখিয়ে 73% অভিভাবকে সন্তানক ব্যক্তিগত খণ্ডর বিদ্যালয়ত নামভর্তি করে। তার পাছৰ খবৰটো হৈছে 30 আৰু 31 জুলাইত করব পাৰিব অসমত আন্তঃজিলা ভ্রমণ। করোনার দ্রুত সংক্রমণের মাজতে রাজ্যবাসীর কিছু সকাহ প্রদান করেছে সরকারে। রাজ্যত আন্তঃজিলা ভ্রমণ সন্দর্ভত গুরুত্বপূর্ণ ঘোষণা করেছে মুখ্য সচিবে। দুটা দিনের আনিছে শীতলতা। অহা 30 আৰু 31 জুলাইত রাজ্যবাসী করব পাৰিব আন্তঃজিলা ভ্রমণ। অবশ্যে এই সময়ত কোনো লোকে কন্টেইনমেন্ট জোনলৈ যাত্রা করব নোৱাৰিব। এই দুটা দিনত বাহন সমূহ সামাজিক দূরত্ব বজায় রাখি যাত্রী করবা বা যাত্রা করবলৈ নির্দেশ দিছে রাজ্যের মুখ্য সচিবে। মুখ্য সচিব কুমার সঞ্জয় কৃষ্ণই এক নির্দেশনা যোগে এই কথা সদরি করেছে। তার পাছৰ খবৰটো হৈছে 31 ডিসেম্বৰলৈ ওয়ার্ক ফ্রম হোম কেন্দ্রীয় সরকারে বৃদ্ধি করলে এই সময়সীমা। এতিয়া ডিসেম্বৰৰ 31 তাৰিখলৈ ওয়ার্ক ফ্রম হোম অর্থাৎ ঘৰৰ পৰা কাম কৰিব পাৰিব কর্মচাৰীয়ে এই নির্দেশনা জারি করলে কেন্দ্রীয় সরকারে। করোনা সংক্রমণৰ ৰোধৰ বাবে IT BPO সেক্টৰ আৰু অন্য সেৱা প্রদান কৰা কোম্পানীসমূহৰ কর্মচাৰীয়ে 31 ডিসেম্বৰলৈ ঘৰৰ পৰা কাম কৰিব পাৰে। টেলিকমিউনিকেশ্যন বিভাগে ইয়াৰ বাবে নিৰ্দেশনা জাৰি কৰিছে আৰু ইতিমধ্যে IT কোম্পানীৰ 90% কৰ্মচাৰীৰ ঘৰৰ পৰাই কাম কৰি আছে। ইয়াৰ সময়সীমাৰ অন্তিমটো দিন আছিল 31 জুলাই। কেইবাটাও কোম্পানীৰ মুখপাত্ৰই জনোৱা অনুসৰি ঘৰৰ পৰা কাম কৰিলে কোম্পানীৰ কামোৰো নাথাকে, লগতে কৰ্মচাৰীসকলো সুৰক্ষিত হৈ থাকে। দূৰসংকাৰ বিভাগ তথা টেলিকমিউনিকেশ্যন বিভাগে মাজৰাতি এক টুইট যোগে সদৰি কৰা অনুসৰি সকলো নিয়ম আৰু চৰ্তৰ পৰা ৰেহাই দি ৱৰ্ক ফ্ৰম হোমৰ সময়সীমা 31 জুলাইৰ সলনি 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে। তাৰ পাছৰ খবৰটো হৈছে বেংকত চাকৰি কৰাসকলৰ কাৰণে সুখবৰ, 15% বাঢ়িব দৰমহা, লগতে 8.5 লাখ কৰ্মচাৰীয়ে পাব অধিক দৰমহা। বেংকত চাকৰি কৰা কৰ্মচাৰীসকলৰ কাৰণে ডাঙৰ খবৰ। দৰমহাক লৈ বুধবাৰে বেংক ইউনিয়ন EFBU আৰু IBA মাজত সহমত আহিছে। এই বৈঠকত বেংক কৰ্মীসকলৰ দৰমহা 15% বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে। এই ধনৰাশি প্ৰায় 7,898 কোটি হব। এই সিদ্ধান্ত 2017ৰ পেন্ডিং হৈ আছিল। বেংক ইউনিয়ন সমূহে ইয়াৰ দাবী কৰি আহিছিল কিন্তু উভয় পক্ষ সহমতত উপনীত হব পৰা নাছিল। 22 জুলাইত এই সন্দৰ্ভত সহমত হয় আৰু মুম্বাইৰ ভাৰতীয় ষ্টেট বেংকৰ মুখ্য কাৰ্যালয়ৰ এক বৈঠকৰ পিছত এই সিদ্ধান্ত লোৱা হয়। NPS সন্দৰ্ভতো সহমত পোষণ কৰা হয়। বেংকাৰসকলৰ দৰমহাৰ পৰা এতিয়া NPSত অংশগ্ৰহণ 14% হব। বৰ্তমান এই হাৰ 10%। উল্লেখ্য যে এই বেচিক পে আৰু মৰ্গীয়া বানচ মিলাই 10% হয়। এতিয়া ইয়াক 14% কৰা হৈছে।
অবশ্যে এই ক্ষেত্রত সরকারৰ পৰা মঞ্জুৰি গ্ৰহণ কৰিব লাগিব ইউএফবিইউ সমন্বয়ক সিএছ বেংকটা সলমৰ নেতৃত্বত ৰাজ কিৰণ ৰায় আৰু বেংক কৰ্মচাৰী ইউনিয়নৰ প্ৰতিনিধিৰ পৃষ্ঠপোষকতাত আইবিএৰ প্ৰতিনিধিৰ হৈতে বৈঠক অনুষ্ঠিত হয় বেংকটা সলমে কয় যে দৰমহা সংশোধনৰ ফলত 35টা বেংকৰ কৰ্মচাৰীয়ে ইয়াৰ লাভ পাব বেংকাৰ সকলৰ কাৰণে এতিয়া নতুন পে স্কেল তৈয়াৰ কৰা হ'ব ইয়াৰ বাহিৰে বেংকিং টেক্টৰতো PLI বলবৎ কৰা হ'ব PLI বেংকৰ অপাৰেটিং প্ৰফিটৰ আধাৰত লাভ কৰিব এয়া চালানৰ জৰিয়তে পে কৰা হ'ব আৰু দৰমহা বেলেগ হ'ব IBA আৰু ট্ৰেড ইউনিয়নৰ মাজত প্ৰত্যেক 5 বছৰত এবাৰ সদস্য বেংকৰ 8 লাখৰো অধিক বেংক কৰ্মচাৰীৰ দৰমহা সংক্ৰান্তত কথা বতৰা হয় দুয়োৰে মাজত দীঘলীয়া সময়লৈকে কথা বতৰাৰ পিছত মূলত নৱেম্বৰ 2017ৰ পৰা কাৰ্যকৰী হোৱা কয় সৰ্বসন্মত সিদ্ধান্ত লোৱা হয় তাৰ পাছৰ খবৰটো হৈছে অসমৰ বানপানীৰ বাবে 3.46 কোটি টকা প্ৰদানৰ আশ্বাস কেন্দ্ৰীয় চৰকাৰৰ অসমৰ বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাৰ বাবে বুধবাৰে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা অসম চৰকাৰক 3.66 কোটি টকা প্ৰদানৰ আশ্বাস প্ৰদান কৰে ভয়াৱহ বানৰ কবলৰ পৰা ৰাজ্যত বিভিন্ন প্ৰান্তৰ লোকসকলক উদ্ধাৰৰ বাবে NDRFৰ 16টা বিশেষ দলক অসমত নিয়োগ কৰা বুলিও জানিবলৈ দিয়ে অসমৰ বানৰ বাবে 14টা দল নিয়োগ কৰা হৈছে এই দলসমূহে জিলা প্ৰশাসনক সহায় সহযোগ আগবঢ়াব NDRFৰ সঞ্চালক প্ৰধান এছ এন প্ৰধানে নৰ্থ ইষ্ট নাওক জনায় তেওঁ লগতে বৰ্তমান অসমৰ বান পৰিস্থিতি কিছু পৰিমাণে সুস্থিৰ অৱস্থালৈ অহা বুলিও মন্তব্য কৰে উল্লেখ্য যে অসমত এতিয়া 26খন জিলা কম বেছি পৰিমাণে পানীৰ কবলত আছে তথ্য অনুসৰি 391টা বান শিবিৰ স্থাপন কৰা হৈছে আনহাতে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি মণিপুৰ পানী যোগান প্ৰকল্প এটাৰ আধাৰশিলা স্থাপন কৰিব কেন্দ্ৰীয় চৰকাৰৰ জল জীৱন মিছনৰ অধীনত এই প্ৰকল্পটোৰ আজি আধাৰশিলা স্থাপন কৰা হ'ব ইফালে দিহিংপাটকাই বৰ্ষাৰণ্যৰ ভিতৰত চলি থকা কয়লা খননৰ কাম অতি শীঘ্ৰে বন্ধ কৰাৰ বাবে কল ইণ্ডিয়াক আহ্বান জনাইছে নেশ্যনেল বৰ্ড ফৰ ৱাইল্ড লাইফে তাৰ পাছৰ খবৰটো হৈছে অহি নকুল চীন আমেৰিকা 72 ঘণ্টাৰ ভিতৰত হিউষ্টনৰ চীনা দূতাবাস বন্ধৰ নিৰ্দেশ ট্ৰাম্পৰ ক্ৰমাতৃপ্ত হৈ পৰিছে আমেৰিকা আৰু চীনৰ দ্বিপাক্ষিক সম্পৰ্ক ইয়াৰ ফলস্বৰূপে এইবাৰ আমেৰিকাৰ ট্ৰাম্প প্ৰশাসনে টেক্সাৰ হিউষ্টনস্থিত চীনা দূতাবাস 72 ঘণ্টাৰ ভিতৰত বন্ধ কৰাৰ নিৰ্দেশ দিছে মাৰ্কিন প্ৰতিৰক্ষা দপ্তৰে এক আনুষ্ঠানিক বিবৃতিৰ জৰিয়তে প্ৰকাশ কৰিছে এই কথা ট্ৰাম্প প্ৰশাসনে মাৰ্কিন নাগৰিকৰ তথ্য সুৰক্ষাৰ স্বাৰ্থ এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি জনোৱা হৈছে ইফালে চীনৰ প্ৰতি বিস্তৃত আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে এদিন পূৰ্বে চীনৰ সৈতে আমেৰিকাৰ বিভিন্ন প্ৰকল্পসমূহ অদূৰ ভৱিষ্যতে বন্ধ কৰা হ'ব পাৰে বুলি মন্তব্য কৰিছিল মাৰ্কিন প্ৰতিৰক্ষা মুখপাত্ৰ মৰ্গান উত্ৰাগাছেও ভিয়েনা চুক্তিৰ প্ৰসংগ আনি চীনে এই চুক্তি ভংগ কৰাৰ অভিযোগ তুলি চীনৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাতকৈ মাৰ্কিন নাগৰিকৰ বৌদ্ধিক আৰু সম্পত্তি ৰক্ষা কৰাটো ট্ৰাম্প প্ৰশাসনৰ মৌলিক দায়িত্ব আৰু সেয়ে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি মন্তব্য কৰিছে উত্তৰগাছৰ অভিযোগ যে ভিয়েনা চুক্তি উলংঘন কৰি চীনে মাৰ্কিন প্ৰশাসনৰ আভ্যন্তৰীণ বিষয়ত দখল দিব খুজিছে আনহাতে মঙলবাৰে হিউষ্টনৰ চীনা দূতাবাসৰ পিছফালে এটা ডাষ্টবিনত এক অগ্নিকাণ্ড সংঘটিত হৈছিল এই বিষয়ে চীনা দূতাবাস নিশ্চুপ হৈ ৰোৱাত মাৰ্কিন ৰাষ্ট্ৰপতি প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে তেওঁলোকে জৰুৰী কাগজ পত্ৰ পুৰি পেলাইছে আমি অবাক হৈ গৈছো মাৰ্কিন চোৰাংচোৱা বিভাগৰ শীৰ্ষ বিষয়া ৰিডাৰ্ড ক্ৰেনেলৰ মতে হিউষ্টনৰ পিছতে ছান ফ্ৰান্সিস্কোৰ চীনা দূতাবাসো বন্ধ কৰি দিয়া হ'ব পাৰে মাৰ্কিন প্ৰশাসনৰ এনে সিদ্ধান্তৰ পিছত বেইজিঙে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে মাৰ্কিন প্ৰশাসনৰ এই সিদ্ধান্তই চীনক বোমাৰে আক্ৰমণ কৰি হত্যা কৰাৰ দৰে হৈছে সেয়ে মাৰ্কিন যুক্তৰাষ্ট্ৰই এই সিদ্ধান্ত শীঘ্ৰে প্ৰত্যাহাৰ কৰা উচিত ইফালে মাৰ্কিন প্ৰশাসনৰ এই সিদ্ধান্তৰ প্ৰত্যুত্তৰত বেইজিঙে হংকং ছাংঘাই ৱাংজেউ আদি প্ৰদেশৰ মাৰ্কিন দূতাবাস বন্ধ কৰি দিব পাৰে বুলি আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক মহলে আশংকা প্ৰকাশ কৰিছে